মই আমাৰ গোটেই ল'ৰা ছোৱালীকো লগতে নিওঁ। মই দক মই হিমন্ত ছাৰক মই সেইটোহে অনুৰোধ কৰিছোঁ, নহ'লেতো মোৰ উপায় নাই চলিবলৈ। ঘৰ এখনত মোৰ ল'ৰা ছোৱালী এহালৰ লগত মই কেনেকৈ খাম? যদি মানুহ নিয়ে নিদিয়ে মোক লগত চপকে সোমোৱাই থ'বলৈ মই অনুৰোধ কৰিছোঁ। যদি মানুহ নিয়াই দিয়ে মোক উলিয়াই পঠিয়াই দিয়ক, যদি উলিয়াই পঠিয়াই নিদিয়ে আমাকো লগত ভৰাই থ'ব। সেইটোৱে মই আপোনাক অনুৰোধ কৰিছোঁ হিমন্ত ছাৰক মই ভৰি ধৰিছোঁ। আমাৰ উপায় নাই আৰু কেনিও ক'তোকে কি কয় ছাৰ হিমন্ত মই মানুহটো যদি উলিয়াই নিদিয়া মোকো লৈ যাওক লগৰ ল'ৰা ছোৱালীয়েদি। মই আগেয়ে কৈছোঁ মই আৰু ক'ম।